বৰাকত কংগ্ৰেছৰ বিদ্ৰোহে লৈছে তীব্ৰতৰ ৰূপ। মারপিট হতাহতি এতিয়া যেন তেনেই সৰু ঘটনা। বৰাকৰ কংগ্ৰেছীৰ মাজত কেতিয়াবা যদি বিধায়কৰ পুত্তলিকাদা, কেতিয়াবা আকৌ গাখীৰ ঢালি শুদ্ধিকৰণ। মুঠৰ ওপৰত কাৰ্যতঃ গৃহ কণ্ডলত বাৰুকৈ জৰ্জৰিত বৰাক উপত্যকাৰ আটাইকেইখন জিলাৰ কংগ্ৰেছ। সদ্যসমাপ্ত ৰাজ্যসভা নিৰ্বাচনৰ পাছৰ পৰাই এই গৃহযুদ্ধই লৈছে তীব্ৰতৰ ৰূপ। এ পি চি চিৰ কাৰ্যকৰী সভাপতি কমলাক্ষদেৱ পুৰকায়স্থৰ সপক্ষে আৰু বিপক্ষে থকা কংগ্ৰেছ কৰ্মীৰ মাজত নিতৌ চলিছে হতাহতি। মঙলবাৰে কৰিমগঞ্জৰ জিলা কংগ্ৰেছ কাৰ্যালয়ত সৃষ্টি হৈছিল এই পৰিৱেশৰ। বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থৰ উপস্থিতিতে সৃষ্টি হৈছিল কংগ্ৰেছ কৰ্মীৰ মাজত মাৰপিট। চকী মেজ ভাঙি লণ্ডভণ্ড কৰিছিল একাংশ কৰ্মীয়ে। তাৰ পাছতেই শিলচৰ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত কমলাক্ষদেৱ পুৰকায়স্থৰ পুত্তলিকা দাহেৰে প্ৰতিবাদ একাংশ কংগ্ৰেছীৰ। ইমানেই নহয়, শিলচৰ কংগ্ৰেছ কাৰ্যালয়ত প্ৰৱেশ নিষিদ্ধ কৰি পোষ্টাৰো আঁৰিলে একাংশই। সকলোৱে ভাবিছিল এই সংঘাত ইয়াতেই শেষ হ'ব, কিন্তু বুধবাৰেও ঘটিল অনুৰূপ ঘটনা। শিলচৰ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত কমলাক্ষদেৱ পুৰকায়স্থ পন্থী আৰু বিৰোধী গোটৰ মাজত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। শিলচৰ টাউন কংগ্ৰেছৰ সভাপতি অতনু ভট্টাচাৰ্যই কমলাক্ষদেৱ পুৰকায়স্থৰ পুত্তলিকা দাহ কৰা কাৰ্যৰ বিৰোধিতা কৰি অনুষ্ঠিত কৰিছিল এখন সংবাদমেল। ইয়াতেই ক্ষুব্ধ হৈ কমলাক্ষ বিৰোধী কংগ্ৰেছ গোটটোৱে অতনু ভট্টাচাৰ্যক অপদস্থ কৰাই নহয়, গো বেক ধ্বনি দি জিলা কংগ্ৰেছৰ কাৰ্যালয়ৰ পৰা বাহিৰ কৰি দিয়ে। পুত্তলিকা দাহ কৰাসকলক দুষ্কৃতিকাৰী আখ্যা দিয়াতেই ভট্টাচাৰ্যৰ বিৰুদ্ধে আনটো গোট জাঙুৰ খাই উঠি সৃষ্টি কৰিলে এই পৰিস্থিতিৰ। শিলচৰৰ পৰা মকছুদুল চৌধুৰীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।